সংকটত অসমীয়া সংস্কৃতি এটা মসজিদ স্থাপনক লৈ বিতর্ক সত্রৰ সন্মুখত মসজিদ স্থাপনৰ পৰিকল্পনা এখন সত্র লাগি আছে ইয়াত যদি এটা মসজিদ বনাই যদি বেলেগ ধৰণৰ কাৰ্য কৰে এটা আমাৰ লগত বস্তুটো নিমিলিব নিমিলে কাৰণে কিছমান সংঘাত আহি পৰিব এটা মসজিদ আৰু সত্র একে স্থানত কেনে কৈ থাকিব পাৰে সত্রৰ পৰিবেশৰ হৈতে মসজিদৰ পৰিবেশ খাপ খাব পাৰিবনে পৰিবেশ বিশৃংখলতাৰ সৃষ্টি নহবনে এনেসমূহ প্ৰশ্ন ইতিয়া উত্থাপন হৈছে সচেতন মহলৰ মাজত এইবাৰ নামনি নহয় উজনি অসমৰ তিনিচুকীয়াত ইছলাম ধৰ্মাৱলম্বী লোকৰ বিৰুদ্ধে অভিযোগ ঘটনাৰ স্থান তিনিচুকীয়া তিনিচুকীয়া জিলাৰ ৰংপুৰীয়া স্থিত শ্ৰী শ্ৰী আদৰ্শ সত্ৰৰ সন্মুখতে এটা মসজিদ স্থাপনৰ পৰিকল্পনাক লৈ সৃষ্টি হৈছে বিতৰ্কৰ সত্ৰাধিকাৰ কাষ চাপিল বিশ্ব হিন্দু পৰিষদ তথা বজৰং দলৰ আজি বজৰং দল আছে আমাৰ সংবাদ মাধ্যম আছে সকলোৰে সাক্ষাতত মই এটা কথা কৈছোঁ সত্ৰ নিচেই কাষতে যাতে বিশেষকৈ অন্য ধৰ্মাৱলম্বী যিখিনি আমাৰ ধৰক হিন্দু ধৰ্মীয়ৰ বাহিৰৰ সকলক বিশেষভাৱে আমি এই বিষয়টো বিচৰা নাই আৰু কাৰণ বিশেষভাৱে আমি সত্ৰৰ পৰিৱেশৰ লগত অন্য পৰিৱেশসমূহ খাপ খাবলৈ অসুবিধা প্ৰাপ্ত তথ্য অনুসৰি ৰংপুৰীয়া স্থিত শ্ৰী শ্ৰী আদৰ্শ সত্ৰৰ ঠিক সন্মুখতে টি ডি এৰ অধীনত থকা মাটিত কোনো ইছলামিক ধৰ্মৰ লোকে মাটি ক্ৰয় কৰি মছজিদ নিৰ্মাণৰ বাবে চলাইছিল যুঁজাক কিন্তু সমগ্ৰ বিষয়টি শ্ৰী শ্ৰী ৰংপুৰীয়া সত্ৰৰ সত্ৰাধিকাৰ মুনমুন মহন্তই অৱগত কৰে হিন্দু দল বিশ্ব হিন্দু পৰিষদৰ লগতে বজৰং দলক কথামতেই কাম উক্ত স্থানত উপস্থিত হৈ বিশ্ব হিন্দু পৰিষদ বজৰং দলে নিৰ্মাণ কাৰ্যত হস্তক্ষেপ কৰে অসমীয়া সংস্কৃতিৰ ওতঃপ্ৰোতভাৱে জড়িত নামঘৰৰ ওপৰত শংকৰদেৱৰ সৃষ্টিৰাজিৰ ওপৰত অহা সংকটক নিৰ্মূল কৰিলে বিশ্ব হিন্দু পৰিষদ বজৰং দলে লগতে বজৰং দলৰ বিষয়ববীয়াই জনায় যে উক্ত স্থানত যদি মছজিদ স্থাপন হয় তেন্তে ভৱিষ্যতে ভাতৃঘাতী সংঘাত হোৱাৰ আশংকা আহি পৰিব সেয়েহে আজি উক্ত স্থানত নিৰ্মাণ কাৰ্যত হস্তক্ষেপ প্ৰদান কৰি ভৱিষ্যতে হ'ব পৰা সংঘাতৰ পৰা উক্ত অঞ্চলটো ৰক্ষা পৰিল বুলিও মন্তব্য আগবঢ়ায় আমি বিশ্ব হিন্দু পৰিষদ বজৰং দলে আজি আহিছিলোঁ তিনিচুকীয়া ৰংপুৰীয়াৰ আদৰ্শ সত্ৰত আমাক সত্ৰাধিকাৰ প্ৰভুৱে জনাইছিল যে তেখেতে আজি আমাৰ আদৰ্শ সত্ৰৰ নিচেই কাষত আপোনালোকে দেখিছে ইয়াত আমাৰ ইছলামধৰ্মী লোক কোনোবাই মাটি ক্ৰয় কৰিছে আমি ধৰ্মক আমি মাটি কোনোবাই ক্ৰয় কৰিছে আমাক সেইটো ক'ব লগা একো নাই কিন্তু আমাৰ অবজেকশ্যনটো হৈছে কি আজি আপোনালোকে চাওক ওচৰতে এখন সত্ৰ লাগি আছে ইয়াত যদি তেখেতে যদি আজি ইয়াত যদি এটা মছজিদ বনাই কিনি যদি তেখেতে যদি ইয়াত যদি বেলেগ ধৰণৰ কাৰ্য কৰে তেতিয়া আমাৰ লগত বস্তুটো নিমিলিব নিমিলে কাৰণে কিছুমান সংঘাত আহি পৰিব গতিকে আমি সেইখিনি ক্ষেত্ৰত ক'ব বিচাৰিছোঁ আমি তিনিচুকীয়া টি ডি এ আমি জানিব পৰা মতে এই মাটিডোখৰ তিনিচুকীয়া ডেভেলপমেণ্ট অথৰিটিৰ আণ্ডাৰত তেনেকুৱা ধৰণৰ মাটি থাকে আৰু ডেভেলপমেণ্ট অথৰিটিয়ে কিছুমান দুখীয়া শ্ৰেণীৰ মানুহক ছাবচিডিত একোঠাকৈ মাটি প্ৰদান কৰে কিন্তু আমি যিখিনি জানিব পাৰিছোঁ যে সেই মাটিডোখৰ তিনিচুকীয়া যাক বিক্ৰী কৰিছে সেই বিক্ৰী কৰা মাটিডোখৰ তিনিচুকীয়া লোকেল মানুহো নহয় তেখেত বোলে কোনোবা ডিব্ৰুগড় দুলীয়াজনৰ মানুহ গতিকেলৈ আমি এইটোৱে আমাৰ অবজেকশ্যন কৰিছোঁ যে আমাৰ মাজত কিয় এনেকুৱা এটা সংঘাত হ'ব লাগে যাতে এই যিডোখৰ মাটি কনষ্ট্ৰাকশ্যন কৰিছে আপোনালোকে দেখিছে এইফালে লাগি আছে সত্ৰ এফালে লাগি আছে আমাৰ যদি তেনেকুৱা আমাৰ ধৰ্ম আমাৰ লগত এটা সংঘাত আহি পৰিব সংঘাত আহি পৰে ভৱিষ্যতত যাতে সংঘাত আহি নপৰে তাৰ কাৰণে আমি তিনিচুকীয়া ডেভেলপমেণ্ট অথৰিটিক আমি আহ্বান জনাইছোঁ অন্যহাতে দৰিদ্ৰ শ্ৰেণীৰ লোকৰ বাবে টি ডি এ প্ৰদান কৰা মাটিত কেনেদৰে চৰকাৰী চাকৰি কৰা লোকে লাভ কৰি মছজিদ নিৰ্মাণৰ কাম আৰম্ভ কৰিলে সেয়া সচেতন মহলৰ মাজত উত্থাপিত হোৱা এক বৃহৎ প্ৰশ্ন শুনক সত্ৰাধিকাৰৰ ভাষ্য শ্ৰী শ্ৰী আদৰ্শ সত্ৰৰ ফালৰ পৰা আৰু সমূহ ৰংপুৰীবাসী হৈ আজি যিটো ডেভেলপমেণ্ট উন্নয়ন প্ৰাধিকৰণৰ আজি দুখীয়াসকলক এটা দিয়াৰ লগতে আজি মাটিৰ যিটো সম্প্ৰসাৰণ ঘটিছে সত্ৰৰ নিচেই কাষতে এনেকুৱা এটা পৰিৱেশ হোৱাৰ কাৰণে আজি বিশেষকৈ আমি এটা অনুৰোধ জনাওঁ যে উন্নয়ন প্ৰাধিকৰণক বিশেষকৈ অনুৰোধ জনাওঁ যে আমাৰ সত্ৰৰ কাষত যাতে যি ধৰ্মই হওক সকলোৱে যাতে আমি কৰ্ম কৰিবলৈ যাওঁতে আমাৰ কিছু বাধাৰ সন্মুখীন হৈছে আৰু মাটিৰ কিনা বেকাৰ ক্ষেত্ৰত
বিশেষকৈ উন্নয়ন প্ৰাধিকৰণেটো চালি জাৰি চাই বিশ্লেষণ কৰি আজি বজৰং দল আছে, আমাৰ সংবাদ মাধ্যম আছে, সকলোৰে সাক্ষাতত মই এটা কথা কৈছোঁ, সত্ৰ নিচেই কাষতে যাতে বিশেষকৈ অন্য ধৰ্মাৱলম্বী যিখিনি আমাৰ ধৰক হিন্দু ধৰ্মীয়ৰ বাহিৰৰ সকলক বিশেষভাৱে আমি এই বিষয়টো বিচৰা নাই। আৰু কাৰণ বিশেষভাৱে আমি সত্ৰৰ পৰিৱেশৰ লগত অন্য পৰিৱেশসমূহ খাপ খাবলৈ অসুবিধা। আৰু দ্বিতীয় কথা হ'ল কি, জাতি সুৰক্ষাৰ কাৰণে, ভেটি সুৰক্ষাৰ কাৰণে বৃহত্তৰ বজৰং দল, সমাজ হিন্দু পৰিষদ, বিশ্ব হিন্দু পৰিষদ, সত্ৰ, গাঁৱৰ ৰাইজ যাতে জাগৰণ হওক আৰু আমাৰ যাতে বেদখল হিচাপে, বেআইনী হিচাপে আমি এই মাটিবিলাক বিশেষভাৱে আনৰ হাতত গতোৱাটো আমি নিবিচাৰোঁ। আৰু যাতে আমি যাতে শান্তি শৃংখলা আৰু বাতাৱৰণত যাতে আমাৰ সত্ৰ নিচেই কাষতে যাতে আজি মুছলমানেই হওক আৰু যিসকলে কৰ্ম কৰিবলৈ আজি আমি নজনাকৈ কিছু কৰ্ম কৰি আছে, যাতে এই বস্তুখিনি আমাৰ বিশ্ব হিন্দু পৰিষদেই হওক, আমাৰ বজৰং দলেই হওক আৰু বৃহত্তৰ সমাজ, অসমীয়া সমাজেই হওক, এই বস্তুখিনি যাতে আমি নিকাকৰণ হৈ আমাৰ এই পৰিৱেশটো যাতে সুসংস্কাৰ হয়, শুদ্ধ হয়, আমাৰ কাষত যাতে বেআইনীভাৱে কোনো যাতে মাটি বিচাৰ কিনা কৰিব নোৱাৰে, মই তাৰ প্ৰতি এটি বিনম্ৰ অনুৰোধ জনাইছোঁ। বৰ্তমানে সেইটো গাফিলতি হোৱাৰ দৰে হৈছে, কাৰণ বিশেষকৈ বিশ্লেষণ নকৰাকৈ, তেওঁলোকে বিচাৰ নকৰাকৈ এই বস্তুটো যাতে গাফিলতি কৰি তেওঁলোকে ধন মুনাফা কৰি ধন আদায় কৰিবৰ কাৰণে ধনী শ্ৰেণী মানুহক বিক্ৰী কৰি এনেকুৱা এটা ব্যৱস্থা হাতত লৈ এনেকুৱা কৰ্ম কৰি আছে। গতিকে সেয়েহে আমি গৰিহণা দিছোঁ আৰু আমি যাতে এই বস্তুটো বেআইনীভাৱে যাতে আমাক এইটো বিপদত নেপেলাই সমাজখন সুৰক্ষিত হয় আমি তাৰে কামনা কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, সচ দ্য ৰিয়েলিটি।